নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। এইটো দেখিছে দেই, এইটো নতুন মোবাইল ল'লোঁ, মানে আগৰ মোবাইলটো বেয়া হ'ল, এবছৰ হোৱাই নাছিল। সেইটো ছেমছং A13 আছিল নেকি, বাবুৱে 3 বাৰকৈ পানীত পেলাইছিলে এবছৰৰ ভিতৰতে, আৰু শেষত গৈ বেয়া হৈ গ'ল। তাৰপিছত এইটো আনিলোঁ, ছেমছং সাধাৰণ মোবাইল আৰু ইমান বেছি দামীটো ল'ব নোৱাৰোঁ, যেন তেন চলিব পৰাকৈ লৈছোঁ আৰু আৰু বেয়া হ'বই যেতিয়া বাবু পেলাই থাকে সিহঁতে, চলিব পৰাকৈ আৰু এটা ল'লোঁ ছেমছঙৰে। মই বাৰু ছেমছং খুব ভাল পাওঁ, সেইবাবে মই ছেমছঙে লৈছোঁ। এইটো দামত মই বেলেগ মোবাইলো আৰু বেলেগ হাই ফাই পালোঁ হয়, কিন্তু মই ছেমছং ব্যৱহাৰ কৰি ভাল পাওঁ, সেইবাবে এইটো ল'লোঁ আৰু আপোনালোকক দেখুৱালোঁ। 18,500 লিখাই আছে ইয়াতে, আৰু নিশাতে আনিছে, মই অনা নাই বাৰু দোকানৰ পৰা, তেওঁ আনিছে। কেমেৰা আছে, চিন্তা ইমান কেমেৰাটো ইমান বেছি ভাল নহয়, মই আপোনালোকে ভিডিঅ' বনাই আছোঁ, আপোনালোকে কৈছে কেমেৰা কোৱালিটিটো সিমান ভাল নহয়, মোৰ কিন্তু আগৰটো দেখোন বৰ ভাল আছিলে, এইটো সিমান ভাল নহয় কিয় জানো। পিছফালে ৰ'দ পুৱাই আছোঁ, চুলি চুচি আছোঁ। পিছফালে এতিয়া আবেলি সময়ত 2টামান বাজিছে নেকি, 2-3টামান বাজিছে, এইখিনি সময়ত পিছফালে বৰ ধুনীয়া ৰ'দ পৰে। বাদল গ'লগে, বাদল আকাশত যে মেঘবিলাক ওলাই এতিয়া পুৰা নীলা হৈ আছে, সেইখিনি সময়ত সেইবিলাক ওলালে সি খুব ভাল পায়, তাকে কৈছে যে বাদল নাই, বাদল নাই ন, বাদল ক'ত গ'ল, ইমান চুলি সৰা হৈছে কিয় জানো, খুব চুলি সৰে, কিবা উপায় আছে যদি জনাবচোন আপোনালোকে, বহুত চুলি সৰা হৈছে। ভাত পানী খোৱা হ'ল, ভাত পানী খাই এতিয়া মই মোৰটো আচৰিব ধৰিছিলোঁ, কাপোৰ কানি সামৰিব আছে, কাপোৰ কানি ধুলোঁ আজি ৰবিবাৰ যিহেতু। 3টা বাদল গ'ল, বাদল গ'লগে, ঠিক আছে বাৰু, মই পিছত লগ পাই আছোঁ পিছফালৰ পৰা। আপোনালোকে আজি ভিডিঅ'টো বনালোঁ প্ৰথমতে, এই পিছফালে মই জুই ধৰা ব্যৱস্থা কৰিছোঁ গৰম পানী কৰিবৰ কাৰণে, খৰি চৰি আছে সেইবাবে ইয়াত গেছত মোৰ কিমান খৰচ কৰি থাকিব, বাহিৰৰ কামখিনি কৰাৰ সময়খিনি গৰম পানী বহাই দিওঁ, এখেতে হ'লেও বহাই দিয়ে, মই হ'লে বহাই দিওঁ, তাৰপিছত আৰু হৈ যায় পটককৈ, আৰু লাগিও থাকে গৰম পানীখিনি হ'লে, আৰু ঠাণ্ডা দিনত গাটো ধুবলৈ ভাল লাগে নহয়নে। ঠিক আছে বাৰু, মই পিছত লগ পাম। এখেতে এয়া ওলকবি লগাইছে, এই কিবাকিবি লগাইছিল কিয় জানো, গুটি এয়া ধনিয়া গুটি পেলাইছিল, নগজিলেই, অলপ অলপ গজিব ধৰিছে আৰু সেই গজিব ধৰিছে আৰু হেৰি হৈ গৈছে, চৰ্মি যোৱাৰ নিচিনা হৈছে, পোৱালিয়ে মাতিছে, আৰু এইবিলাক লগাইছে, জলকীয়া লগাইছে, মাটিখিনি চাহ পৰি থাকে বেছি, সেইটো কাৰণে চাগে ইমান ভাল নহ'ল, শাক পেলাইছিল, শাক নহ'লে এইবাৰ, এই 2-4ডাল গজিছে কিন্তু ডাঙৰ হোৱা নাই, পালে শাক, শাক শাক আমি যে খাওঁ শাক। এতিয়া এই ড্ৰেগন ফ্ৰুট লৈ লৈছোঁ, কাটিম এতিয়া, এইটো কাটিবলৈ খুব ভাল লাগে, ড্ৰেগন ফ্ৰুটটো মই কাটি খুব ভাল পাওঁ, কোমল যে এনেকৈ কাটি দিলে বৰ ধুনীয়াকৈ ওলাই যায়, অকণমানো নষ্ট নহয়, কাটি খুব ভাল পাওঁ, মাজে মাজে খোৱা হয় আৰু। এইটো দেখোন বগা কালাৰ, কিছুমান বেলেগ বেলেগ কালাৰো থাকে, এইটো বাৰু অসমীয়াত কি কয় মই জনাবচোন, কোনোবাই জানিলে ড্ৰেগন ফ্ৰুটটোক অসমীয়াত কি কয়, ইংৰাজীটো ড্ৰেগন ফ্ৰুট বুলিয়েই কোৱা হয়,
আমার ফেট ফুলটো নিচিনা দেখিবলে মানে একেই আৰু এইটো বস্তুটো ডাঙৰ আৰু অলপ বেলেগ ফেট ফুলটো বাৰু বেলেগ কিন্তু একেই মই পাওঁ আৰু সৰু থাকোঁতে ফেট ফুলবোৰ আমি এনেকৈ চিঙি খাইছিলোঁ নহয় এনেকৈ কাটি লৈ বৰ ধুনীয়াকৈ উলিয়াইছোঁ এটু খাই মজা লাগে এইটো খাই মজা লাগে আমাৰ সিহঁতে কৈ আছে এইটো খাই মজা লাগে আৰু জ্বৰ চৰ্দি হৈ থাকিলেও এইটো খাব দিব লাগে যদিও ঠাণ্ডা বস্তু তো খালে বোলে ভাল কৰোণাৰ সময়ত হ'লে বহুত খোৱা গৈছিল কি উপকাৰ হয় মই এইটো নাজানো কিন্তু কৰোণাৰ সময়ত খাব লাগে বোলে বহুত খোৱা গৈছিল এপিনে আমাৰ দেখিছে দাদা খেলি খেলি ভাগৰ লাগিছে বোলে আৰু চেণ্ডেল জোতা পিন্ধি থাকিবলৈ যে ইমান বেয়া পায় নহয় চুৱেটাৰ পিন্ধিবলৈ পৰা আমনি পায় এতিয়া মাংস বনাই আছোঁ এতিয়া ৰাতি আমাৰ অলপ সোনকালে হয় ৰাতি বুলি ক'লে 7টা বাজিছে এতিয়া 7টা বজাৰ সময়খিনিতে বনোৱা হয় কাৰণ বাবুৱে শুই যায় ইয়াত দিছোঁ মই পিঁয়াজৰ নলা খাব খাব ইয়াত ধুনীয়া পেষ্ট বনাই ল'ম খাবা বনাই আছোঁ নহয় মাংস ভাত খাবা এই পেষ্টটো এনেকৈ দিলে মই আগতে এটা ৰেচিপি দিছোঁ আপোনালোকে চাইছে নাজানো ধনিয়াৰ পেষ্ট এনেকৈ দিলে মাংসত খাবলৈ বিৰাট ধুনীয়া হয় এইখিনি ইহঁতলৈকে প্ৰথমতে ভাজি থৈ দিম আৰু তাৰপিছত আমি দিম দেখুৱালোঁ চিকেনৰ এইটো ৰেচিপি সিপিনে বাবুৱে খেলি আছে গোটেইটো ৰেচিপি আজি আপোনালোকক দেখুওৱা নাই এনেই অলপ দেখুৱালোঁ আজি ভিডিঅ'টো এনেদৰেই সামৰিছোঁ আন এটা নতুন ভিডিঅ'ৰ লগত আৰু লগ পাম তাৰে আজিলৈকে বাই বাই ভিডিঅ'বিলাক চাই যাব ভিডিঅ'বিলাক যদি চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই বাই